আমি দেখিবলৈ পাইছোঁ এতিয়া কিছু কিছু ৰোগী যিসকল পজিটিভ হয় হোম আইচলেশ্যনৰ ব্যৱস্থা তেওঁলোকক কৰি দিয়া হয়, কিন্তু বাগিচাৰ ক্ষেত্ৰত এইটো প্ৰযোজ্য নহয় আচলতে। কাৰণ বাগিচাৰ শ্ৰমিকসকল খুব বেছি এটা বা দুটা কোঠালিত তেওঁলোকে থাকে আৰু সাতজনমান ফেমিলি মেম্বাৰ থাকে, পাঁচজন থাকে। তাত হোম আইচলেশ্যনৰ যোনটো কথা সেইটো আচলতে কাৰ্যকৰী নহয়। সেইকাৰণে মই কৈছোঁ আচলতে বাগিচা অঞ্চলসমূহত সুকীয়াকৈ ক'ভিড কেয়াৰ চেণ্টাৰ কিছুমান নিৰ্মাণ কৰিবলৈ কৈছোঁ বাগিচা পৰিচালকসকলক, বাগিচা কৰ্তৃপক্ষক মই কৈছোঁ, আৰু তাত তেওঁলোকক ৰাখিব লাগে। আৰু আচলতে মই মেডিকেল বা ডক্টৰসকলকো মই এইটো গুহাৰি কৰিছোঁ যে তেওঁলোকে হোম আইচলেশ্যন নিদি ক'ভিড কেয়াৰ চেণ্টাৰসমূহত তেওঁলোকে থকাটো তেওঁলোকে হয় হয় মানে আচলতে মেডিকেল পাৰ্চনবোৰে বা ডক্টৰবোৰে তেওঁলোকে হোম আইচলেশ্যনলৈ যদি যায় কোনোবাই যাবলৈ দিয়ে, মই ভাবোঁ বাগিচাৰ ক্ষেত্ৰত বিশেষকৈ আচলতে হোম আইচলেশ্যন নিদি ক'ভিড কেয়াৰ চেণ্টাৰত তেওঁলোকক থাকিবলগীয়া ব্যৱস্থা কৰিছে। ভেকচিনৰ ক্ষেত্ৰত আচলতে এতিয়া মই এটা বস্তু উপলব্ধি কৰিছোঁ, বাগিচাৰ মানুহসকল আচলতে আপোনালোকে জানেই বাগিচাৰ লোকৰ মোবাইলৰে প্ৰব্লেম আছে বহুত মানুহসকলৰ। সেইকাৰণে আচলতে যোনটো অনলাইন প্ৰক্ৰিয়া, যি প্ৰক্ৰিয়াৰে ধৰক ৰেজিষ্ট্ৰেশ্যন কৰাৰ প্ৰচেছটো, সেইটো আচলতে বাগিচাৰ ক্ষেত্ৰত অলপ সমস্যা হৈছে। সেইকাৰণে মই আজি লগ হৈছোঁ বাগিচাৰ কৰ্তৃপক্ষৰ লগত, মই লগ ধৰি পেলাই তেওঁলোকক কৈছোঁ, পৰিচালকসকলক মই কৈছোঁ যে তেওঁলোকে আচলতে এই ৰেজিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত তেওঁলোকে অলপ আগভাগ লৈ পেলাই এই ৰেজিষ্ট্ৰেশ্যনৰ ব্যৱস্থাটো কৰি দিব লাগে বাগিচাৰ লোকসকলৰ কাৰণে। মানে ইষ্ট মজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।